হেল্ল' এভৰিৱান, কিমান বেছি ভাল খবৰ মই আপোনালোকক ক'ব নালাগে। যদি আপোনালোকে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত চেক কৰে তেনেহ'লে নতুন ন'টিফিকেশ্যন আহি গৈছে, গতিকে গমেই পাইছে কিহৰ ন'টিফিকেশ্যন, কি ন'টিফিকেশ্যন। আপোনালোকক এক্সপ্লেইন নকৰোঁ, কেৱল আপোনালোকৰ বাবে এই ভিডিঅ'টো এইকাৰণে বনাইছোঁ জানো, সকলোৱে গম পাই যে অসম পুলিচৰ এডমিট কাৰ্ডৰ বাবে ন'টিফিকেশ্যন আহি গৈছে, মানে এডমিট কাৰ্ড আহি গৈছে। এডমিট কাৰ্ড অহা বুলি এইকাৰণে কৈছোঁ যিহেতু ন'টিফিকেশ্যন আহিছে, এডমিট কাৰ্ডো আপোনালোকৰ হাতত আহিছে, এডমিট কাৰ্ডৰ বাবে ন'টিফিকেশ্যন আহিছে। গতিকে এতিয়াও যদি আপোনালোকে শুই আছে, উঠক, ৰানিং কৰক আৰু পূৰা ফালি দিয়ক এইবাৰৰ আপোনালোকৰ প্ৰেক্টিছ যিমান আছে গোটেই ফিল্ডত। যিয়ে নহওক কিয়, আপোনালোকৰ ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাৰিব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব নাপাৰিব, যদি টেলিগ্ৰামত মানে গ্ৰুপত এতিয়াও এড হোৱা নাই, লিংক ডিছক্ৰিপশ্যনত দি আছে, গৈ আপোনালোকে এড হ'ব পাৰে। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে, মই জিতুমণি, জয় আই অসম।